হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ এই ভিতৰত আমি কৰিম পুনৰ পাটিৰ আৰ চিক্স এক্সাৰচাইজৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান আৰু টুৱেণ্টি টু তো প্ৰথমতে কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানটো লওঁ ইয়াতে আছে দুটা আয়তীয় ঘনকৰ দিশ প্ৰস্থ আৰু উচ্চতা যথা ক্ৰমে ত্ৰিছ চেণ্টিমিটাৰ পঁচিছ চেণ্টিমিটাৰ আৰু পোন্ধৰ চেণ্টিমিটাৰ আৰু পঁয়ত্ৰিছ চেণ্টিমিটাৰ বিছ চেণ্টিমিটাৰ আৰু বাৰ চেণ্টিমিটাৰ তাৰমানে দুটা আয়তীয় ঘনকৰ কথা কৈছিলে গতিকে প্ৰথমটো আইতীয়া ঘনকৰ দিশ পৃষ্ঠ উচ্চতা দিয়া আছে দ্বিতীয়টো আয়ত ঘনকৰ দিশ পৃষ্ঠ আৰু উচ্চতা এইখিনি ঠিক আছে ত' সিহঁতৰ পৃষ্ঠকালীত তুলনা কৰা ঘনক দুটাৰ ভিতৰত কাৰ আয়তন অধিক সেইটো উলিয়াব লাগিব তাৰমানে আমি দুইটা আইতীয়া ঘনকৰে পৃষ্ঠকালীটো উলিয়াব লাগিব পৃষ্ঠকালী উলিয়াই তুলনা কৰিব লাগিব লগতে দুইটা আইতীয়া ঘনকৰে আমি উলিয়াব লাগিব আয়তনটো উলিয়াব লাগিব আৰু তাৰপিছত সেই দুটা আয়তনো আমি তুলনা কৰি চাব লাগিব যে কোনটোৰ আয়তন অধিক ত' ষ্টুডেণ্টছ আমি ইয়াত প্ৰথম লিখি ল'লোঁ প্ৰথমটো আই টি ঘনকৰ দিশ এল ত্ৰিছ চেণ্টিমি থাৰ্টি চেণ্টিমিটাৰ প্ৰস্থ বি টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ উচ্চতা এইচ ফিফটিন চেণ্টিমিটাৰ দ্বিতীয়টো আই টি ঘনকৰ দিশ কেপিটেলত লৈছোঁ ইয়াত এল থাৰ্টি ফাইভ চেণ্টিমিটাৰ প্ৰস্থ কেপিটেল বি লৈছোঁ টুৱেণ্টি চেণ্টিমিটাৰ দিয়া আছে উচ্চতা কেপিটেল এইচ লৈছোঁ এইটো টুৱেলভ চেণ্টিমিটাৰ ত' এতিয়াকে প্ৰথমটো আইতা ঘনকৰ মুঠ পৃষ্ঠকালী মুঠ পৃষ্ঠকালী ওলোৱা ফৰ্মুলাটো হ'ল এইটো টু ইন টু এল বি প্লাছ বি এইচ প্লাছ এইচ এল হয়নে তো এতিয়া মানকেইটা আমি পাতি দিওঁ মানকেইটা পাতি আমি হিচাপটো কৰি দিম কেলকুলেশ্যনটো কৰিম টু এল স্মল এল আছে থাৰ্টি ইন্টু বি বি মানে আছে টুৱেণ্টি ফাইভ প্লাছ বি মানে আকৌ টুৱেণ্টি ফাইভ ইণ্টু এইচ এইচ মানে আছে ফিফটিন চেণ্টিমিটাৰ প্লাছ এইচ মানে আকৌ লিখিলোঁ ফিফটিন ইন্টু এল এল মানে আছে 30 সেন্টিমিটার গোটেখিনিখে এল বি মানে থার্টি ইনটু টুয়েন্টি ফাইভ বিএইচ মানে 25 ফাইভ 15 ফিফটিন এইচএল মানে ফিফটিন ইনটু থার্টি ঠিক আছে তেতে আমি হিসাবটা করে দিম টু এই পঁচিশ তিন গুণ সেভেন্টি ফাইভ এটা আছে আৰু হব পাঁচ পনেরো গুণ পঁয়ত্তর পাঁচ সাতগুণ সাত পনেরো গুণ তিরিশ সাতত্রিশ থ্রি হব প্লাস ফিফটিন থ্রি যে ফর্টি ফাইভ এটা ঠিক আছে এইখানে হল এতিয়া আমি প্লাছ কৰি দিম টু ইন্টু এইটো ফাইভ আমি পাম আৰু ফাইভ আৰু ছেভেন টুয়েলভ হল টুৱেল্ভ ফাইভ সেভেন্টিন সেভেন কে ওৱান হব সেভেন থ্ৰী টেন প্লাছ ফৰ ফরটিন আৰু ওৱান ফিফটিন হৈ যাব ঠিক আছে তো আমি ইয়াক আমি দুইৰে পূৰণ কৰি দিম তো আমি পাই যাম এইটো পাঁচ দুগুণ দশ শূন্য ছেভেন টু জরটিন ওৱান ফিফটিন ফাইভ টু জার টেন ওৱান ইলেভেন টু হান্ড্রেড টু ওয়ান থ্রি ইমান সেটিমিটার স্কুয়ার থ্রি ওয়ান ফাইভ জিরো এটা সেটিমিটার প্রথম তো আইটে ঘনকর মূপ পৃষ্ঠকালী আমি পাই গলো থ্রি থাউজেন্ড ওয়ান হান্ড্রেড ফিফটি সেন্টিমিটার স্কুয় তো এটা আমি উলিয়াম দ্বিতীয়ত আইটে ঘনকর মোট পৃষ্ঠকালি ফর্মুলাটা একই কিন্তু আমি কেপিটেল এল ব্যবহার করেছিল ক্যাপিটাল বি ব্যবহার করেছিল এল বি আর বিএইচ দিম আমি এইপিটালত লিখেছিলাম নাম কেট বিএইচ প্লাস এল ফৰ্মুলাটো একেই এতিয়া আমি মানকেইটা আমি ইয়াত পাতি দিম টু ইন টু এল কেপিটেল এল আছিলে থাৰ্টি ফাইভ আৰু কেপিটেল বি আছিলে টুৱেণ্টি প্লাছ কেপিটেল বি মানে টুৱেণ্টি ইন্টু এইচ কেপিটেল এইচ মানে টুৱেলভ মানকেইটা ওপৰত লিখা আছিলে হয়নে তাৰপিছত এতিয়া টুৱেলভ ইণ্টু এল মানে কেপিটেল এল মানে থাৰ্টি ফাইভ আছিলে সেইকেইদিন লিখি ললোঁ ঠিক আছে তো এতিয়া আমি কেলকুলেশ্যনটো কৰি দিওঁ এইটো টু টু থাকি ব্রেকটর ভিতর পঁচিশ সরি থার্টি ফাইভ ইন্টু টু সেভেন্টি আৰু এটা জিৰ আছে সেভেন হাণ্ড্ৰেড হৈ গল টুৱেল্ভ টু জে টুৱেণ্টি ফৰ আৰু এটা জিৰ আছে তো এইটো টুৱেল্ভ ফাইভ যে ছিক্সটি আমি লিখিলোঁ হাতত গল ছিক্স আৰু টুয়েলভ থ্ৰী জে থাৰ্টি ছিক্স আৰু ছিক্স ফর্টি টু তো ফৰ টু জিৰ হল ঠিক আছে এতিয়া টু এইকেইটা আমি প্লাছ কৰি দিম কিমান হব 0 তারপর এই ফোর টু সিক্স হয়ে টু নাইন নাইন এ আমি পালো এই আমি যদি দুইটা পূরণ কৰি দিয়ে দুই শূন্য শূন্য দুই শূন্য বারো দুই ছয় সাত আর টু ওয়ান জেড টু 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 এটা কোন বেছি হল বারো প্ৰথমটোৰ পৃষ্ঠকালি বা মুঠ পৃষ্ঠকালি অধিক শেষত লিখি দিম আমি মাইনাছ কৰি দেখাই দিম প্ৰথমটোৰ এইটো পৃষ্ঠকাল এইটো আছিলে দ্বিতীয়টোৰ পৃষ্ঠকালী এটো মাইনাছ কৰি দিলোঁ ফ'ৰ হাণ্ড্ৰেড থাৰ্টি পালোঁ তো আমি লিখি দিলোঁ ফ'ৰ হাণ্ড্ৰেড থাৰ্টি চেণ্টিমিটাৰ স্কুৱেৰ বেছি তো এতিয়া আমি আয়তন নিৰ্ণয় কৰোঁ এতিয়া প্ৰথমটো আয়ত ঘনকৰ আয়তন আয়তনৰ ফৰ্মুলা হৈ গ'ল এল ইনটো বি ইনু এইচ আয়তে ঘনকৰ আয়তনৰ ফৰ্মুলা এল বি এইচ ত' আমি মানকেইটা পাতি দিলোঁ এলৰ মান আছিলে থাৰ্টি বি ৰ মান আছিলে টুৱেণ্টি ফাইভ আৰু এইচৰ মান আছিলে ফিফটিন ঠিক আছে তো এই টু সেন্টিমিটার এই টু সেন্টিমিটার এই টু সেন্টিমিটার গোটাকেন্টিমিটার ইন্টু সেটিমিটার ইন্টু সেন্টিমিটার সেন্টিমিটার কিউব হব আয়তনের একক হয়ে গল এনেকা তো এই আমি পূরণ করলে আমি পাম ওয়ান ওয়ান টু ফাইভ জিরো সেটিমিটার কিউব তোমালকে পূরণ করে চাবা এই প্রথম তো আয়তন আমি পাই গল এগারো হাজার দুশো পঞ্চাশ সেন্টিমিটার কিউব এতিয়া লিখিলোঁ দ্বিতীয়টো আই টি ঘনকৰ আয়তন ফৰ্মুলা একেই এল ইন টু বি ইন টু এইচ ইয়াত কেৱল কেপিটেল এল কেপিটেল বি কেপিটেল এইচ নাম দি লৈছিলোঁ মান আছিলে থাৰ্টি ফাইভ টুৱেণ্টি আৰু টুৱেলভ চেণ্টিমিটাৰ গোটেইকেইটা চেণ্টিমিটাৰ আছিলে ত' আমি এইটো হৈ যাব চেণ্টিমিটাৰ কিউব ত' এইকেইটা পূৰণ কৰিলে আমি পাম এইট ফ'ৰ ডাবল জিৰ' চেণ্টিমিটাৰ কিউব ঠিক আছে ত' ইয়াত প্ৰথমটোৰ পাইছিলোঁ এঘাৰ হাজাৰ দুশ পঞ্চাছ দ্বিতীয়টোৰ পালোঁ আঠ হাজাৰ চাৰিশ তো কোনটোৰ বেছি হ'ব আয়তন প্ৰথমটোৰে আয়তন ইয়াতো বেছি ত' আমি লিখি দিলোঁ এতিয়া প্ৰথমটোৰ আয়তন দ্বিতীয়টোতকৈ এইটো মানকেইটা পাতি দিলোঁ প্ৰথমটোৰ আয়তন ইলেভেন থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি দ্বিতীয়টোৰ আয়তন এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড পাতি দিলোঁ মাইনাছ কৰি দিলোঁ টু থাউজেণ্ড এইট হাণ্ড্ৰেড ফিফটি পালোঁ ত' টু থাউজেণ্ড এইট হাণ্ড্ৰেড ফিফটি চেণ্টিমিটাৰ কিউ বেছি ত' এইখিনি হৈ গ'ল আমাৰ সমাধান তাৰপিছত কুৱেশ্যনটো লৈ আমি লৈছোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু ইয়াত দিয়া আছে ছিক্সটি চেণ্টিমিটাৰ ইন্টু ফৰ্টি চেণ্টিমিটাৰ ইন্টু টুৱেণ্টি চেণ্টিমিটাৰ জোখৰ তাৰমানে এইটো এটা আয়ত ঘনকৰ যোখ হয় য'ত নেকি উচ্চতা দিশ আছে ছিক্সটি চেণ্টিমিটাৰ প্ৰস্থ আছে ফৰ্টি চেণ্টিমিটাৰ উচ্চতা আছে টুৱেণ্টি চেণ্টিমিটাৰ যো এনেকুৱা জোখৰ পঁচিছটা শ্বুটকেছ কভাৰ তৈয়াৰ কৰিবলৈ এশ দহ চেণ্টিমিটাৰ প্ৰস্থযুক্ত কিমান দৈঘৰ ডাঠ কাপোৰৰ আৱশ্যক হ'ব ত' ছুটকেচ কভাৰ তৈয়াৰ কৰিব লাগে ছুটকেচ কভাৰবিলাক আয়তীয় ঘনক আকৃতিত যাক দিশ প্ৰস্থ উচ্চতা দিয়া আছে এনেকুৱা কেইটা তৈয়াৰ কৰিব লাগে পঁচিছটা ক'ৰ পৰা তৈয়াৰ হ'ব কাপোৰৰ পৰা কাপোৰটো যে সাধাৰণতে আমাৰ আয়তীয় আয়তীয় আকাৰৰ নহয় জানো গতিকে আয়তৰ নিচিনা গতিকে আয়তেই বুলি ধৰিব লাগিব আয়ত যাৰ প্ৰস্থ দিয়া আছে এশ দহ চেণ্টিমিটাৰ আমি কি নিৰ্ণয় কৰিব লাগিব দৈৰ্ঘটো তাৰমানে এই ছুটকেছ কভাৰৰ পঁচিছটা শ্বুটকেচ কভাৰৰ যিটো মুঠ পৃষ্ঠকালি হ'ব এই কাপোৰটোৰ কালি সমান হ'ব ঠিক আছে তাৰ পৰাই আমি দৈৰ্ঘটো আপুনি উলিয়াম আমি লিখি ল'লোঁ ইয়াতে এটা শ্বুটকেচ কভাৰৰ দিশ স্মল এল ছিক্সটি চেণ্টিমিটাৰ প্ৰস্থ স্মল বিত লৈছোঁ ফৰ্টি চেণ্টিমিটাৰ উচ্চতা স্মল এই চিকলটো টুৱেণ্টি চেণ্টিমিটাৰ লৈছোঁ তো আয়তাকৃতি কাপোৰৰ প্ৰস্থ দিয়া আছে কেপিটেল বি লৈছোঁ ইয়াতে হাণ্ড্ৰেড এণ্ড টেন চেণ্টিমিটাৰ আয়তাকৃতি কাপোৰৰ কেপিটেল এল লৈছোঁ আমি এইটো উলিয়াব লাগে ঠিক আছে প্ৰশ্নমতে আয়তাকৃতিৰ কাপোৰৰ কালি যিটো কাপোৰ আছিলে তাৰ কালি সমান পঁচিছ পূৰণ এটা চুটকেচ কভাৰৰ মুঠ পৃষ্ঠকালি তাৰমানে এটা ছুটকেচ কভাৰৰ মুঠ পৃষ্ঠকালি যিমান ওলাব তাক পঁচিছেৰে পূৰণ কৰিলে যিটো পৃষ্ঠকালী ওলাব সেইটো কাৰ সমান হ'ব সেই যে কাপোৰ আয়তাকৃতি কাপোৰ আছিলে কাপোৰৰ কালিৰ সমান হ'ব ঠিক আছে ত' কাপোৰটো কেনেকুৱা আকৌ আয়ত আকৃতিৰ মই ইয়াত লিখিয়ে দিছোঁ ত' আয়তৰ কালি হৈ গ'ল এল ইন্টু বি অৰ্থাৎ দিগ পূৰণ প্ৰস্থ ত' কাপোৰৰ আমি প্ৰস্থ লৈছোঁ কেপিটেল বি দিগ লৈছোঁ কেপিটেল এল গতিকে কেপিটেল এল ইন টু বি ইকুৱেলছ এইটো পঁচিছটো লিখিলোঁ পঁচিছ পূৰণ এটা চুটকেচ কভাৰৰ মুঠ পৃষ্ঠকালী ছুটকেচ কভাৰবিলাক কেনেকুৱা বুলি কৈছোঁ যিহেতু দিগ প্ৰস্থ উচ্চতা দিয়া আছে গতিকে এইটো আয়তীয় ঘনক আকৃতিৰ হ'ব ঠিক আছে ত' আইতাখনকৰ মোঠ পৃষ্ঠকালীন ফৰ্মুলাটো আছিলে টু ইন টু এল বি প্লাছ বি এইচ প্লাছ এইচ এল ঠিক আছে ত' আমি এতিয়া এলৰ মান উলিয়াব লাগে এলটো লিখিলোঁ বি ৰ মান কিমান আছে এশ দহ চেণ্টিমিটাৰ ইকুৱেলছ পঁচিছ দুগুণ এইটো পঞ্চাছটো হ'লেই ইয়াৰ ভিতৰত আমি লিখি দিম এতিয়া স্মল এলৰ মান আছিলে ছিক্সটি ইন্টু বি বি মান আছে ফর্টি প্লাস বি মান আবার ফর্টি পাতিলো ইন্টু এইচ এইচর মানটু আছে টুয়েন্টি তারপর প্লাস আছে প্লাস এইচর মান আক টুয়েন্টি ইন্টু এলর মান পাতি দিলাম ঠিক আছে তো এইখানে আমি হিসাব করবো তো প্রথমতে আমি চাবো স্টুডেন্টস ভালকে যে গোটে কেটার জোখ দিয়ে আছে গোটাইটার এককবিল এক আছে না ইয়ার যানটা জোখ দি আছে চবৰে একক চেণ্টিমিটাৰ দিয়া আছে গতিকে প্ৰব্লেম নাই যদি একে নাথাকে তেনেহ'লে একে একক বনাই ল'ব লাগিব তো এতিয়া আমি এলৰ মান নিৰ্ণয় কৰিব লাগে যিহেতু দি দৈৰ্ঘ্য কাপোৰৰ দৈৰ্ঘ্য় গতিকে ইয়াত হাণ্ড্ৰেড এণ্ড টেন পূৰণ হৈ আছে ইয়াক আমি চাইড চেঞ্জ কৰি দিওঁ এইটো যাব হ্ৰদ ওপৰত পঞ্চাছ আগৰ পৰা আছেই পূৰণ পূৰণ এতিয়া নিদিওঁ আৰু ব্ৰেকেটতে লিখিম এইখিনি আগতে পূৰণ কৰি লওঁ ব্ৰেকেটৰ ভিতৰত সিক্স ফোর আর দুটা জিরো আছে প্লাস ফোর টু এইট আর দুটা জিরো আছে লিখি ললো প্লাস টু সিক্স আর দুটা জিরো আমি লিখি ললো তোমালে নিজে পূৰণ হৰণ যোগ লাগে তেতিয়া বেশি ভাল তো এটা জিরো এটা জিরো কাটি দিলো এই থাকলে ইলেভেন আর ইয়াতে ফাইভ ইন্টু এটা গোটাকিটা যোগ করে দিও এই টু থাউজেন্ড হব এইট হান্ড্রেড আর টুয়েলভ হান্ড্রেড প্লাস করলে টু থাউজেন্ড আর এই টু থাউজেন্ড ফোর থাউজেন্ড ফোর হান্ড্রেড তো ফোর থাউজেন্ড ফোর হান্ড্রেড হল তার ইলেভেন ডি ফর্টি ফোরক ফোর টাইম কাটব আর দুটা জিরো আছে ইয়াত লগাই দিল তো এতে এলর মান কিমান হয়ে যাব এফালে তো এল আসলেই তো এইখানে আমি এল লিখি দিব পারো এতে কে এলর মান কিমান হয়ে যাব ফাইভ ফোর হাজার টুয়েণি আর দুটা জিরো আছে টু থাউজেন্ড চেণ্টিমিটাৰ ঠিক আছে চেণ্টিমিটাৰক আমি মিটাৰলৈ পৰিৱৰ্তন কৰিবলৈ হ'লে আমি এশ দি হৰণ কৰিব লাগিব তেতিয়া মিটাৰ হৈ যাব টু থাউজেণ্ডক এশ দি টু থাউজেণ্ড চেণ্টিমিটাৰ আছিলে এশ দি হৰণ কৰি দিলে এইটো কি হৈ যাব মিটাৰ ত' দুটা জিৰ' কাঠ খাই গ'ল ত' কিমান হৈ গ'ল টুৱেণ্টি মিটাৰ এতিয়াকে কাপোৰখনৰ দিগ হৈ যাব টুৱেণ্টি মিটাৰ আশা কৰোঁ তোমালোকে এই অংক দুটা বুজি পালা ত' আৰু এটা কথা কৈ দিওঁ ইয়াৰ আগৰ প্ৰশ্নবিলাক আগৰ ভিডিঅ'বিলাকত মই কৰি দিছোঁ তোমালোকে নিশ্চয় চাইছা চাগে যদি নাচোৱা কোনো কথা নাই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত মই গোটেইখিনি ভিডিঅ'বিলাকৰ লিংকবিলাক মই দি দিম তোমালোকে নিশ্চয়কৈ চাই ল'বা তেনেহ'লে আজি ভিডিঅ'টো মই এতিয়া খামুৰি ষ্টুডেণ্ট নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ ছলিউনৰ সৈতে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল